অসম দেশৰ বিষম কথা চোৰে মাৰিছে বেলেগ মাথা চুৰ ডকাইতৰ ৰম্যভূমিলৈ পৰিণত হোৱা গুৱাহাটী মহানগৰী এতিয়া চুৰৰ বাবে অসম্ভৱ একোৱেই নহয় সৰু সুৰা সামগ্ৰীটো বাদেই দিয়ক চুৰৰ লক্ষ্য হৈ পৰিছে এতিয়া ৰাজপথৰ কাষত ৰখাই থোৱা ৰোড ৰলাৰসমূহ হাইড্ৰা লৈ আহিছে ট্ৰাক লৈ আহিছে 6-7জন মানুহ আহিছে আইতে ধুনীয়াকৈ উঠাই লৈ গুচি গৈছে সপোনতো ভাবিব নোৱাৰে ইমান হেভি গাড়ী এখন না তাক চলাই নিব পাৰে ইমান দূৰলৈকে গতিকে তেনেকুৱা এটা বস্তু উঠাই নিব বুলি কল্পনা কৰিব নোৱাৰি বেলেগ মাথা মাৰিছে এইটো হাইড্ৰা লগাই ৰাজপথৰ পৰাই উঠাই নিয়ে ৰোড ৰলাৰ অত্যন্ত আচৰিত হ'বলগীয়া কথা যে সৰু সুৰা বস্তু চুৰ কৰা দেখিছিলোঁ আমি কিন্তু এনেকুৱা ৰোড ৰলাৰ যিটো ৰলাৰ মেচিন ৰাস্তাত থৈ দিয়া ইমান গধুৰ বস্তু এটাও যে ইমান মানে কনফিডেণ্টলি মালিক নিজেই বনি ইয়াৰ পৰা গাড়ী ভাড়া কৰি হাইড্ৰা ভাড়া কৰি চুৰি কৰি লৈ গৈ ক'ৰবাত বিক্ৰী কৰি দিছে এনেকুৱা আমি আগতে ঘটনা দেখা নাছিলোঁ হয় হাতী চোৰ বেজী চোৰ বহু দেখিলে এইবাৰ চাই লওক ৰলাৰ চোৰক ৰোড ৰলাৰ চুৰিত নামিল ভগৱান আৰু পূজাৰীও মানে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা ৰলাৰ চুৰিত জড়িত হৈ আছে এইটো ভগৱান তালুকদাৰ আৰু পূজাৰী যাদৱ লগত আছে জপথৰ আলী দেৱকী নন্দন প্ৰবীণ ডেকা জিতু বৰুৱা শামছুল আলী আৰু চতু কুমাৰ ইহঁতৰ কাৰবাৰ দেখি মহানগৰ আৰক্ষীয়ে মূৰত পানী ল'বলৈহে বাকী কাৰণ ভূতনাথ বিৰুবাৰী সাতগাঁৱৰ পৰা চোৰে চুৰি কৰি নিছে ৰোড ৰলাৰ আৰু প্ৰকাণ্ড ট্ৰাক এইটো এটা অদ্ভুত ধৰণৰ চুৰিৰ ঘটনা আমাৰ ৰাস্তা বনোৱা কাৰ্যত যে ব্যৱহাৰ হয় ৰোড ৰলাৰ যিটো ৰলাৰ মেচিন 10 টন 11 টন ওজনৰ এই যিটো চুৰি গেং আমি ধৰিছোঁ সেই চোৰৰ দলটো জড়িত আছিলে ৰোড ৰলাৰ চুৰি কাৰ্যত যিহেতু ৰোড ৰলাৰ খুব গধুৰ 10 টন বা 11 টনৰ সাধাৰণতে এখন গাড়ীয়ে টানিবই নোৱাৰে তেওঁলোকে যিটো হাইড্ৰা মেচিন ক্ৰেন টাইপৰ দুখন হাইড্ৰা ভাড়ালৈ আনি নিজে মালিক বুলি কৈ তেওঁলোকে ডাঙৰ LP ট্ৰাক বুলি কয় সেই ডাঙৰ ট্ৰাকত সেই ৰোড ৰলাৰটো উঠাই আৰু পুৱাৰ ভাগত খুব কাহিলি পুৱাতে ইয়াৰ পৰা সেই ৰোড ৰলাৰটো লৈ গৈছে বৰ্ণিহাটত এটা ডাম্প য়াৰ্ড আছে যিটো সত্যম মেঘা ডাম্প য়াৰ্ড বুলি কয় সেই তাৰ মানুহ জড়িত হৈ আছে এটা গেং জড়িত হৈ আছে যি এনেকুৱা ৰাস্তাৰ কাষত থৈ দিয়া পুৰণা গাড়ী তেওঁলোকে ক্ৰেন দি উঠাই লৈ গুচি যায় আৰু সৰ্বসাধাৰণ মানুহে ভাবে যে তেওঁ হয় গাড়ীৰ গৰাকী বা ৰোড ৰলাৰৰ গৰাকী গতিকে কোনেও সন্দেহ নকৰে শুনিলে নহয় আপুনি যদি নিৰ্মাণ কাৰ্যৰ লগত জড়িত তেন্তে এইকেইটাক ভালদৰে চিনি থওক কাৰণ এইকেইটা ৰোড ৰলাৰ চুৰি গেঙৰ অন্যতম মাষ্টাৰ মাইণ্ড এইকেইটাই প্ৰথমে গুৱাহাটীৰ অলিয়ে গলিয়ে ঘূৰি বিচাৰি ফুৰে ৰাজপথত ৰখাই থোৱা ৰলাৰ কিংবা প্ৰকাণ্ড ট্ৰাকবোৰ আৰু খবৰ পালেই দুখনকৈ হাইড্ৰাৰে 25-20 টন ওজনৰ ৰোড ৰলাৰ ট্ৰাকত উঠাই চুৰি কৰি লৈ যায় এই গেং অফ 9ৰ চিকাৰ হৈছে লোক নিৰ্মাণ বিভাগৰ বহু ঠিকাদাৰৰ লগতে এইজন অক্ষয় কুমাৰ পাঠক নামৰ ঠিকাদাৰ 21 অক্টোবৰৰ দিনা কাম চলি থাকোঁতেই বি বৰুৱা কেঞ্চাৰ প্ৰতিষ্ঠানৰ সমীপৰ পৰাই ট্ৰাকত উঠাই লৈ গ'ল ৰলাৰখন কাম কৰি থকা বনুৱাই পাত্তাই নাপালে হাইড্ৰা লগাই যে চোৰে মালিকৰ ৰলাৰখনেই চুৰি কৰি লৈ গ'ল চোৰৰ বুদ্ধিবিলাক দিনক দিনে মানে বাঢ়ি গৈ আছে সিহঁতে বহুত ধৰণৰ বেলেগ আঁচনি তৰিকা লৈ আছে যাৰ কাৰণে সিহঁতে BM ৰোলাৰকো উঠাবলৈ সাহস কৰিছে মোৰ লেবাৰে কাম কৰিয়ে আছিলে যিদিনাখন গাড়ীখন উঠাই সেইদিনাখন মোৰ লেবাৰে কাম কৰি আছিলে কাম কৰি থকা অৱস্থাতেই মানে সিহঁত 6-7জন আহিছে আহি পেলাই হাইড্ৰা আনিছে ট্ৰাক আনিছে আনি অন স্পট মানে ধুনীয়াকৈ উঠাই লৈ গৈছে পিছে ভাগ্য ভাল আছিল ঠিকাদাৰ অক্ষয় কুমাৰ পাঠকৰ বৰ্ণিহাটৰ ডেম্পত প্ৰকাণ্ড ৰলাৰখন পিচকৈ কাটিং কৰাৰ পূৰ্বেই হতাশিল আৰক্ষীয়ে উদ্ধাৰ কৰিলে বহু লাখ টকীয়া সম্পত্তিটো সেয়ে থানালৈ আহি ৰলাৰখনক 100 বাৰমান সেৱা কৰি ভগৱানক ধন্যবাদ অক্ষয় কুমাৰৰ এইটো টুকুৰা পিচ কৰিলে হয় মানুহৰ অংগ কাটা আজিকালি যেনে চিষ্টেম তেওঁলোকৰো সেই একে চিষ্টেম কৰি লৈছে ধৰ ডাইৰেক্ট ফেক্টৰীত নাইকিয়া কৰি দিলে হয় বাপৰে বাপ মই মানে কি ক'ম আৰু ইয়াতকৈ আৰু ভাল লগা মানে মই সেইদিনা খুব মানে আনন্দিত আৰু
ৰোলাৰ চুৰিৰ আঁৰত আছে উদ্যোগপতিৰ এটা বৃহৎ গেং, য'ত আছে অসম, বিহাৰ আৰু অৰুণাচলৰ কানেকশ্যন। কাৰণ বৰ্ণিহাটৰ ডেম্পৰ পৰা লোৰ সামগ্ৰী প্ৰেৰণ কৰা হয় অৰুণাচললৈ। তাতেই লোহা গলাই TNT বাৰ বনাই চতুৰ গেঙে পুনৰ উপলব্ধ কৰায় উত্তৰ পূবৰ বজাৰত। আৰক্ষীক এই বিস্ফোৰক স্বীকাৰোক্তি গেং অফ 9ৰ। চতুৰ চোৰৰ অদ্ভুত টেকনিক দেখি মহানগৰবাসীয়েও হাত জাপ মাৰিছে। ৰোলাৰ চুৰি কৰিবলৈ ভয় নকৰা এইটো বৃহৎ চোৰৰ গেঙে কাইলৈ যে ট্ৰেইনখন চুৰ কৰিব নোৱাৰিব তাৰ কি মানে আছে? নিৰাপত্তাহীনতাত ভোগা মহানগৰবাসী এতিয়া তীব্ৰ আশংকাত। সৰু সুৰা সামগ্ৰীটো বাদে দিয়ক, আপুনি ৰ'ড ৰোলাৰ যদি লৈ যায়, আমাৰ সৰু বাইক কেনেকৈ থাকিব? ৰ'ড ৰোলাৰ যদি চুৰি হৈছে, ইমান ডাঙৰ গাড়ীখন, কালি ট্ৰেইনো চুৰি হ'ব, ৰাস্তাত মানুহ ঘূৰিব নোৱাৰা হ'ব। এই ৰ'ড ৰোলাৰখন চাওকচোন আপোনালোকে, ৰ'ড ৰোলাৰখন যদি লৈ যায়, আমি সাধাৰণ জনতাৰ বাবে কেনেকৈ থাকিম আমি? আজি বাইক চুৰ হৈ আছে, কালি হেৰি চুৰ হৈ আছে, কি কৰি আছে মানুহবোৰ? এই আজি দেখা পালোঁ ৰোলাৰ এখন চুৰ কৰি নিছে। কিমান সাহস সিহঁতৰ ভাবি চাওক, কিমান কেজি, 8,000 কেজি ওজনৰ গাড়ী এখন চুৰ কৰি নিব পাৰিছে। চোৰে কি কৰিব নোৱাৰে? গতিকে সাৱধান মহানগৰবাসী, চোৰে যেতিয়া ৰ'ড ৰোলাৰখনেই এৰি দিয়া নাই, আপোনাৰ বাহনখন কিমান সুৰক্ষিত? কেমেৰা পাৰ্চন হিতেশৰ সৈতে বিমান কলিতা, নিউজ লাইভ, গুৱাহাটী।